নমস্কাৰ ফ্ৰেণ্ডছ, ইনফৰমেশ্যন আছামিজ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ। তো ফ্ৰেণ্ডছসকল, কেইদিনমান আগতে মই এটা ভিডিঅ' আপলোড দিছিলোঁ যে আছাম ৰাইফলছৰ ফালৰ পৰা টোটেল ভেকেঞ্চি ওলাব 131টা আৰু ইয়াৰে অনলাইন এপ্লাই ইতিমধ্যে লৈ থকা হৈছে। 26 জুনৰ পৰা অনলাইন এপ্লাই লৈ থকা হৈছে আৰু ইয়াৰ বাবে কি কি ডকুমেণ্টছ লাগিব, ইলিজিবিলিটি ক্ৰাইটেৰিয়া লাগিব, সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ প্ৰচেছ আমি ভিডিঅ'টোত চাম। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক ফ্ৰেণ্ডছসকল, ইয়াৰ বাবে আপোনালোকে যদি 10th পাছ হয় তেতিয়াহ'লে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু এটা কথা কৈ দিব বিচাৰিছোঁ, এইটো ভেকেঞ্চি উলিয়াইছে বিশেষকৈ যিসকল স্পৰ্টছমেন হয় বা স্পৰ্টছ ওমেন, যিসকলৰ অৰ্থাৎ কিবা খেলৰ থাকে আছে, সেই তেওঁলোকে ইয়াৰ বাবে ইলিজিবল হ'ব। কৰিম প্ৰথমতে আছে এইটো চাওক, আছাম ৰাইফলছ মেৰিটছ লিখা আছে। চাওক, স্পৰ্টছ পে মানে স্পৰ্টছ যিসকলৰ চাৰ্টিফিকেট আছে তেওঁলোকৰ বাবে হয়। ইয়াতে ক্লিক কৰিব লাগিব। তাৰপিছত আপুনি মেল নে ফিমেল হয় সেইটো ক্লিক কৰি দিব। চাওক ইয়াতে ষ্টেট অফ অৰিজিনেল ডমিচাইল, আপুনি কোন ঠাইৰ পৰা কৰি আছে এইটো এপ্লাই, আপুনি ক'ত বসবাস কৰে, অসমৰ পৰা হ'লে ইয়াতে কৰি দিব। তাৰপিছত চাওক এইটো ট্ৰেড এপ্লাইড ফৰ এইটো ৰাইফেল মেন জেনেৰেল ডিউটি মেল আৰু মেলৰ ওপৰত ডিপেণ্ড কৰিব এইটো। তাৰপিছত কোনটো কেষ্টৰ হয় তাতে ক্লিক কৰি দিব। যদি জেনেৰেল হয় জেনেৰেল, SC ST হ'লে য'ত হয় সেইটো ক্লিক কৰি দিব। আৰু এইটো চাওক, ৱেডাৰ ইউ বিলং টু ইকনমিকেলি উইকাৰ ছেকশ্যন, যদি ন' হয় ন' লিখিব, য়েছ হ'লে য়েছ লিখি দিব। আৰু এপ্লাইড ফৰ স্পৰ্টছমেন অট'মেটিক আপোনাৰ আহি যাব মেন ওমেনৰ। আৰু এটা চাওক, ৰিকুৱাৰ্ড ইলিজিবিলিটি ক্ৰাইটেৰিয়া চিলেক্টেড ট্ৰেড ৰাইফেল, আপোনাৰ ইয়াতে 10th আহি যাব লিখা। তাৰপিছত আপুনি ইয়াতে আই এগ্ৰি লিখি দিব লাগিব আৰু এনেকুৱা আহিব। তাৰপিছত আপোনাৰ অ'কে ক্লিক কৰি দিব। তাৰপিছত আই এম এগ্ৰি তাতে ক্লিক কৰাৰ পিছত আপোনালোকৰ যেনেকৈ কোনটো কেষ্ট কেনেকৈ কি বহাইছিলে আপোনালোকৰ ইয়াতে মেল ফিমেল এনেকৈ আহি যাব। তাৰপিছত চাওক, আপোনালোকে ইয়াতে সকলোবোৰ ডিটেইল, কিছুমান পাৰ্চনেল ডিটেইল আপোনালোকৰ সকলোবোৰ ফিল আপ কৰিব লাগিব। তাৰপিছত চাওক, ইয়াতে ফাৰ্ষ্ট নেম আছে, ফাৰ্ষ্ট নেম এইটো ফিল আপ কৰি দিব। তাৰপিছত মিডিল নেম যদি আছে দিব, আৰু তাৰপিছত লাষ্ট নেম দিব, ফাদাৰ্ছ নেম মাদাৰ্ছ নেম তেনেকৈ আছে ফিল আপ কৰি দিব। ডেট অফ বাৰ্থ, ৰিলিজিয়ন কি হয় সেইটো ফিল আপ কৰি দিব। চাওক ইয়াতে আপোনালোকে মেটেৰিয়েল ষ্টেটাছ লিখি দিব, ছিংগল হয় নে মেৰিড হয় নে আনমেৰিড লিখি দিব। আধাৰ কাৰ্ড আছে যদি নম্বৰটো দি দিব। তাৰপিছত ৰিলিজিয়ন দি দিব, ফোন নম্বৰ দি দিব, এটা মোবাইল নম্বৰ আৰু ইমেইল এড্ৰেছটো দি দিব আপোনাৰ। তাৰপিছত আপোনাৰ ষ্টেট অফ অৰিজিনেল ডমিচাইল আপুনি যিহেতু চিলেক্ট কৰিব আগতে, সেইটো আপোনাৰ অট'মেটিক আহি যাব ইয়াতে। আৰু যদি আপুনি কোনো কমিউনিটিৰ পৰা বিলং কৰে ইয়াতে ক্লিক কৰি দিব। যেনেকুৱা ধৰক গোৰ্খা আছে আৰু কিবা কমিউনিটিৰ পৰা বিলং নকৰিলে, অসমৰ পৰা যদি হয় সেইটো আপুনি ক্লিক কৰি দিব। তাৰপিছত চাওক, আপোনাৰ যিটো এড্ৰেছ আছে এড্ৰেছটো ইয়াতে সম্পূৰ্ণ এড্ৰেছটো লিখি দিব লাগিব। এক্সেপ্ট ডিষ্ট্ৰিক্ট এণ্ড ষ্টেট, কাৰণ ইয়াতে আপোনাৰ এক্সেপ্ট ডিষ্ট্ৰিক্ট এণ্ড ষ্টেট এই দুটাৰ বাহিৰে আপোনাৰ কি কি পোষ্ট অফিচ পুলিচ ষ্টেচন সকলো লিখি দিব। আৰু ইয়াতে আপোনাৰ ডিষ্ট্ৰিক্টটো লিখি দিব আৰু ইয়াতে ষ্টেটটো চিলেক্ট কৰি দিব আৰু লগতে পিন নাম্বাৰটো ইয়াত দি দিব। ইয়াৰ পিছত আপোনালোকে ডকুমেণ্টছবোৰ আপলোড দিব লাগিব। চাওক ইয়াতে ডকুমেণ্টছবোৰ আপলোড দিয়াতে আপোনালোকৰ 50 KB পৰা 80 KB ভিতৰত হ'ব লাগিব আৰু ফাইলটো JPG ফৰ্মত হ'ব লাগিব। আৰু ইয়াতে আপোনাৰ কেষ্ট নিজৰ চিলেক্ট কৰি দিব। আৰু ইয়াতে যদি যিটো কেষ্টৰ হয় আপুনি ইয়াতে আপোনাৰ কেষ্ট চাৰ্টিফিকেটটো আপলোড দিব লাগিব। চুজ ফাইল ইয়াত ক্লিক কৰি আপোনালোকে ফাইলছৰ পৰা গৈ আপলোড দিব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে চাওক, স্পৰ্টছ লেভেলটো ইয়াতে ক্লিক কৰি দিব। স্পৰ্টছ লেভেল নেশ্যনেল হয় নে ইণ্টাৰনেশ্যনেল হয় নে স্কুলৰ হয়, কোনটো চাৰ্টিফিকেট সেই হিচাপত ক্লিক কৰি দিব। আৰু গেম টাইপটো কি হয়, ফুটবল হয় নে জুডো হয় নে বক্সিং কি হয়, এইবিলাক ক্লিক কৰি দিব। তাৰপিছত স্পৰ্টছ চাৰ্টিফিকেটটো আপোনালোকে ইয়াতে আপলোড দি দিব। চুজ ফাইলত ক্লিক কৰি 50 পৰা 80 KB ভিতৰত। আৰু মেডেলটো পাইছিল, কি মেডেল পাইছিল ইয়াতে সেইটো ক্লিক কৰি দিব। গোল্ড নে চিলভাৰ নে ব্ৰঞ্জ কি আছিল সেইটো ইয়াতে ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে গেম পজিশ্যনটো কিমান নম্বৰ পজিশ্যন আছিল, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ সেইবিলাক ক্লিক কৰি দিব। আৰু য'টো স্পৰ্টছ প্লেচ আছিল ইয়াতে লিখি দিব, লগতে কিমান তাৰিখত পাৰ্টিচিপেশ্যন কৰিছিল সেইটো ইয়াতে বহাই দিব। আৰু চাওক, আপোনালোকে ইয়াতে পাৰ্মানেণ্ট এড্ৰেছ আৰু যিটো প্ৰেজেণ্ট এড্ৰেছ যদি বেলেগ হয় ডিফাৰ হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে ক্লিক কৰি দিব। আৰু যদি একে হয় তেতিয়াহ'লে নালাগে ইয়াতে। তাৰপিছত চাওক ইয়াতে 10th, আপোনালোকে 10th চাৰ্টিফিকেটটো দিব লাগিব। ইয়াতে চাওক আধাৰ বৰ্ড হয় কোনটো হয় আপোনালোকৰ, ইয়াতে অসমৰ হ'লে আছাম বৰ্ড অফ ছেকেণ্ডেৰী এইটো লিখি দি দিব। তাৰপিছত কোন ইয়াৰত পাছ কৰিছিলে পাছিং ইয়াৰ দি দিব। টোটেল মাৰ্কছ কিমান আছিল সেইটো দি দিব। মাৰ্কছ কিমান পাইছিল আপুনি সেইটো দিব আৰু লগতে পাৰ্চেণ্টেজটো ইয়াতে দি দিব। ইয়াৰ পিছত চাওক, যদি আপোনাৰ কিবা আদাৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপুনি ইয়াতে
সিলেক্ট লিখি দিব আপুনি 12 ডিপ্লোমা না গ্ৰেজুৱেশ্যন B.Ed মাষ্টাৰ ডিগ্ৰী কি আছে আদাৰ কোৱালিফিকেশ্যন আপুনি ইয়াত দি দিব লগতে এইটো কোনটো ইউনিভাৰ্চিটিৰ পৰা হৈছিল ইয়াতে দি দিব আৰু পাছিং ইয়াৰটো দিব আপোনাৰ টোটেল মাৰ্কছ কিমান পাইছিল পাৰ্চেণ্টেজ দি দিব ইয়াৰ পিছত চাওক ডিটেইলছ অফ টেকনিক্যাল কোৱালিফিকেশ্যন যদি আপোনাৰ কিবা টেকনিক্যাল কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপুনি ইয়াতে ফিল আপ কৰিব পাৰে আৰু যদি নাই তেতিয়াহ'লে নালাগে আৰু চাওক ডিটেইলছ অফ আদাৰ কোৱালিফিকেশ্যন যদি আপোনাৰ আকৌ কিবা বেলেগ কিবা কোৰ্স কৰিছে আপুনি তেতিয়াহ'লে ইয়াতে তাৰ ডিটেইলছটো দি দিব নহ'লে নালাগে আৰু ইয়াতে আছে চাওক ডিক্লাৰেশ্যন অফ ৰিজাল্ট আপলোডিং আৰু এগ্ৰি টু আপলোড ৰিজাল্ট অনলাইন আৰু যদি আপুনি ৰিজাল্ট অনলাইনত আপলোড কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ইয়াতে ক্লিক কৰি দিব নহ'লে নালাগে তাৰপিছত নেক্সট আপোনালোকে ইয়াতে দিয়া আছে যে ৰিকুৱাৰমেণ্ট টাইপ অনলাইন ডিপাৰ্টমেণ্টেল গভৰ্ণমেণ্ট অৰ্থাৎ আপোনালোকে ইয়াতে আসাম ৰাইফলছত গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট আছে যদি ইয়াতে ক্লিক কৰি দিব নাই যদি নো প্ৰব্লেম তাৰপিছত আপোনালোকে চাওক ডকুমেণ্ট আপলোড দিব লাগে সাইজ ফটো কোৱালিফিকেশ্যন ডকুমেণ্ট এই 30 KB পৰা 50 KB ভিতৰত হ'ব লাগিব আৰু ডকুমেণ্টছ 50 KB বা 80 KB ভিতৰত JPG ফাইলত হ'ব লাগিব ফটোগ্ৰাফটো চাওক ইয়াতে আপোনালোকে ইয়াতে চুজ ফাইলৰ পৰা ক্লিক কৰি আপলোড দি দিব কোৱালিফিকেশ্যন ডকুমেণ্ট ইয়াতে আপলোড দি দিব আৰু লগতে যেটো আছে ID ডকুমেণ্ট টাইপ ডোমিসাইল সাৰ্টিফিকেট ইয়াতে আপলোড দি দিব ইয়াতেও আপলোড ডকুমেণ্ট আপলোড দি দিব ডোমিসাইল সাৰ্টিফিকেটৰ আৰু চাওক এইবিলাক আপোনালোকে ইয়াতে আছে ক্ৰিমিনাল প্ৰসেছিং ডিটেইলছ যদি আপোনাৰ ইয়াতে কোনো ক্ৰিমিনাল কেছ আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে ক্লিক কৰি এনেকৈ ৰাখি দিব ইয়াৰ পিছত চাওক প্লেস আপোনালোকে কোনটো ঠাইৰ পৰা এপ্লাই কৰি আছে ইয়াতে আপোনাৰ প্লেসটো লিখি দিব আৰু ইয়াৰ পিছত আপোনালোকে সিম্পলি এন্টাৰ ভেৰিফিকেশ্যন কোড আছে ইয়াতে গোটেইবোৰ ভালদৰে চেক কৰি ল'ব প্ৰথমতে যদি শুদ্ধ আছে তাৰপিছত আপোনালোকে ফাইনালি ইয়াতে সাবমিট কৰি দিব এনেদৰে সাবমিট কৰাৰ পিছত আপোনালোকে পিছত এটা পে কৰিব লাগিব যদি আপুনি জেনাৰেল হয় বা OBC হয় তেতিয়াহ'লে আপোনাৰ 100 rupees পে কৰিব লাগিব আৰু নহলে যদি SC ST যদি হয় তেতিয়াহ'লে আপোনাৰ কোনো এপ্লিকেশ্যন ফিজ দিব নালাগে আৰু ইয়াৰ বাবে এপ্লাই লাষ্ট ডেট আপোনালোকৰ 27 জুলাইলৈ থাকিব গতিকে এইখিনি আছিল ভিডিওটো যদি ভাল লাগিছিল তেন্তে লাইক কৰিব নিজৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়া সাবস্ক্ৰাইব নাই তেতিয়াহ'লে ইনফৰমেশ্যন আছে চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ